দেখাব মানে কি মই যিদিনাখন এক্সিডেণ্টটো হৈছে সেইদিনাখন ৰাতি মই 1:30 বা 2টাৰ ভিতৰত দেখিছোঁ যে ঘৰৰ সন্মুখত পুৰা গাড়ী ভিৰ লাগি আছে। তেতিয়া মই ওলাই আহিলোঁ বাহিৰলৈ, ওলাই আহি দেখিছোঁ যে এক্সিডেণ্ট। এক্সিডেণ্ট আহি পিছত দেখিছোঁ আপোনাৰ এই এম্বুলেঞ্চে অলৰেডি এটা ডেড বডি লৈ গৈছে হস্পিটেললৈ, জখলামনা হস্পিটেল ডেড বডি লৈ গৈছে। তাৰপিছত কি কোন ডেড বডি কি কথা আমিতো নাজানো, মইতো নাজানো। তাৰপিছত ৰাতিপুৱাই গম পাইছোঁ যে তেওঁ বোলে জোনমণি কি ৰাভা, সিমানেই। এতিয়া গাড়ী ঢেৰ লাইন লাগি আছিলে, গাড়ী ভিৰ লাগি আছিল নহয়, গাড়ী ৰাস্তাত গাড়ী ভিৰ লাগি আছিলে, আৰু প্ৰশাসনৰ গাড়ী আছিলে, এম্বুলেঞ্চ আছিলে। তেখেতক চিনি নাপাওঁ নহয়, তেখেতৰ নামবিলাক নাজানো নহয়। সোমাই গৈছিলে হয় হয়। কি কথাটো, ডাঙৰ গাড়ীখন জখলাবনা পিনৰ পৰা গৈ আছিলে আৰু সৰু গাড়ীখন সেই ৰং চাইডে আছিলে। হয় হয়, দেখাব মানে কি মই যিদিনাখন এক্সিডেণ্টটো হৈছে সেইদিনাখন ৰাতি মই 1:30 বা 2টাৰ ভিতৰত দেখিছোঁ যে ঘৰৰ সন্মুখত পুৰা গাড়ী ভিৰ লাগি আছে। তেতিয়া মই ওলাই আহিলোঁ বাহিৰলৈ, ওলাই আহি দেখিছোঁ যে এক্সিডেণ্ট। এক্সিডেণ্ট আহি পিছত দেখিছোঁ আপোনাৰ এই এম্বুলেঞ্চে অলৰেডি এটা ডেড বডি লৈ গৈছে হস্পিটেললৈ, জখলামনা হস্পিটেল ডেড বডি লৈ গৈছে। তাৰপিছত কি কোন ডেড বডি কি কথা আমিতো নাজানো, মইতো নাজানো। তাৰপিছত ৰাতিপুৱাই গম পাইছোঁ যে তেওঁ বোলে জোনমণি কি ৰাভা, সিমানেই। গাড়ী ঢেৰ লাইন লাগি আছিলে, গাড়ী ভিৰ লাগি আছিল নহয়, গাড়ী ৰাস্তাত গাড়ী ভিৰ লাগি আছিলে, আৰু প্ৰশাসনৰ গাড়ী আছিলে, এম্বুলেঞ্চ আছিলে। তেখেতক চিনি নাপাওঁ নহয়, তেখেতৰ নামবিলাক নাজানো নহয়। সোমাই গৈছিলে হয় হয়। কি কথাটো, ডাঙৰ গাড়ীখন জখলাবনা পিনৰ পৰা গৈ আছিলে আৰু সৰু গাড়ীখন সেই ৰং চাইডে আছিলে। হয় হয়, দেখাব মানে কি মই যিদিনাখন এক্সিডেণ্টটো হৈছে সেইদিনাখন ৰাতি মই 1:30 বা 2টাৰ ভিতৰত দেখিছোঁ যে ঘৰৰ সন্মুখত পুৰা গাড়ী ভিৰ লাগি আছে। তেতিয়া মই ওলাই আহিলোঁ বাহিৰলৈ, ওলাই আহি দেখিছোঁ যে এক্সিডেণ্ট। এক্সিডেণ্ট আহি পিছত দেখিছোঁ আপোনাৰ এই এম্বুলেঞ্চে অলৰেডি এটা ডেড বডি লৈ গৈছে হস্পিটেললৈ, জখলামনা হস্পিটেল ডেড বডি লৈ গৈছে। তাৰপিছত কি কোন ডেড বডি কি কথা আমিতো নাজানো, মইতো নাজানো। তাৰপিছত ৰাতিপুৱাই গম পাইছোঁ যে তেওঁ বোলে জোনমণি কি ৰাভা, সিমানেই। গাড়ী ঢেৰ লাইন লাগি আছিলে, গাড়ী ভিৰ লাগি আছিল নহয়, গাড়ী ৰাস্তাত গাড়ী ভিৰ লাগি আছিলে, আৰু প্ৰশাসনৰ গাড়ী আছিলে, এম্বুলেঞ্চ আছিলে। তেখেতক চিনি নাপাওঁ নহয়, তেখেতৰ নামবিলাক নাজানো নহয়। সোমাই গৈছিলে হয় হয়। কি কথাটো, ডাঙৰ গাড়ীখন জখলাবনা পিনৰ পৰা গৈ আছিলে আৰু সৰু গাড়ীখন সেই ৰং চাইডে আছিলে। হয়।